যোৱাকালি দিনটো আচলতে অসমবাসী ৰাইজৰ কাৰণে বহুত ঐতিহাসিক দিন বুলি ক'ব লাগিব, কিয়নো অসমৰ মাননীয় মুখ্যমন্ত্ৰী ডাঙৰীয়াৰ একক প্ৰচেষ্টাত আজি প্ৰায় 9 লাখৰো অধিক সৰ্বসাধাৰণ ৰাইজে যি জীয়াটো ভুগি আছিলে বায়োমেট্ৰিক সমস্যালৈ তাৰ সমস্যাৰো সমাধান কৰি আজি ভাৰতীয় জনতা পাৰ্টীৰ বৰ্তমান নেতৃত্বত থাকি থকা ডক্টৰ হিমন্ত বিশ্ব শৰ্মা ছাৰৰ বলিষ্ঠ নেতৃত্বত আজি এই সমস্যা সমাধান হৈছে, যাৰ কাৰণে মই গোৰ্খা উন্নয়ন পৰিষদ অসম চৰকাৰৰ তৰফৰ পৰা বিশেষকৈ আৰু গোৰ্খা জনগোষ্ঠী ৰাইজৰ হৈ বিশেষভাৱে অসমৰ মাননীয় মুখ্যমন্ত্ৰী ডাঙৰীয়াক বিশেষভাৱে কৃতজ্ঞতা জ্ঞাপন কৰিছোঁ, লগতে ধন্যবাদ জ্ঞাপন কৰিছোঁ, কিয়নো আজি যি বায়োমেট্ৰিক সমস্যাৰ কাৰণে সৰ্বসাধাৰণ ৰাইজে যিখিনি আমাৰ বেমাৰৰ ক্ষেত্ৰত যি আয়ুষ্মান কাৰ্ডৰ ক্ষেত্ৰত আজি আধাৰ লিংক নোহোৱাৰ কাৰণে সেই বেমাৰৰ যিখিনি মানুহখিনি আচলতে প্ৰব্লেমত ভুগি আছিলে সেইখিনি সমস্যাৰ আজি অন্ত হৈছে। আৰু লগে লগে আমি জনামতে বিভিন্ন সময়ছোৱাত আমাৰ ছাত্ৰ ছাত্ৰীসকলে বিশেষকৈ অসমৰ পৰা বাহিৰলৈ যেতিয়া পঢ়িবলৈ যায় তেতিয়া বিভিন্ন ইউনিভাৰ্চিটি কলেজবোৰত যেতিয়া এডমিশ্যনৰ কাৰণে তেওঁলোকে এপ্লাই কৰে তেতিয়া তেওঁলোকে আধাৰ কাৰ্ড বিচৰা হৈছিলে, যাৰ কাৰণে বায়োমেট্ৰিক সমস্যাটো হৈ থকাৰ কাৰণে তেওঁলোকে আধাৰ কাৰ্ডটো পোৱাৰ ক্ষেত্ৰত বঞ্চিত হৈ থাকিবলগীয়া হৈছিলে, যাৰ কাৰণে তেওঁলোকে বিভিন্ন বিশ্ববিদ্যালয়ত অসমৰ বাহিৰত বিশেষকৈ বিশ্ববিদ্যালয়ত তেওঁলোকে এডমিশ্যনেই কৰিব পৰা নাছিলে। আৰু বিভিন্ন আমাৰ নেশ্যনেল বেংকসমূহত যেতিয়া আধাৰ কাৰ্ডৰ প্ৰয়োজন হৈছে আৰু প্ৰয়োজন হোৱাৰ কাৰণে সৰ্বসাধাৰণ ৰাইজে আচলতে বেংকিঙৰ ছেক্টৰতো তেওঁলোকে আচলতে আধাৰ কাৰ্ড লিংক নোহোৱাৰ কাৰণে বায়োমেট্ৰিক সমস্যাৰ কাৰণে তেওঁলোকে এই সমস্যাৰ সন্মুখীন হৈ থকাবলগীয়া হৈছিলে। বিভিন্ন ধৰণৰ চৰকাৰী কাম কাজতো তেনেধৰণৰ বিভিন্ন আঁচনি পোৱাৰ ক্ষেত্ৰতো ৰেচন কাৰ্ডৰ পোৱাৰ ক্ষেত্ৰতো আজি আধাৰ কাৰ্ড লিংক নোহোৱাৰ কাৰণে সৰ্বসাধাৰণ ৰাইজে আচলতে এইখিনি সমস্যাত সন্মুখীন হ'বলগীয়া হৈছিলে। কিন্তু আজি অসমবাসীৰ কাৰণে এটা শুভ সংবাদ বুলি ক'ব লাগিব, যোৱাকালি আমি দেখিব পাইছোঁ অসমৰ মাননীয় মুখ্যমন্ত্ৰী ডাঙৰীয়াই যি এনাউন্সমেণ্ট কৰিছে আৰু লগতে তেওঁ একক প্ৰচেষ্টাত ভাৰতৰ গৃহমন্ত্ৰীৰ লগতে প্ৰধানমন্ত্ৰীৰ লগত যোগাযোগ ৰাখি অসমৰ যিখিনি প্ৰায় 9 লাখৰো অধিক সৰ্বসাধাৰণ ৰাইজে যিখিনি বায়োমেট্ৰিক সমস্যাত ভুগি আছিলে, যিখিনি খিলঞ্জীয়া লোক আচলতে বায়োমেট্ৰিক সমস্যালৈ ভুগি আছিলে, সেইখিনি ক্ষেত্ৰত অসমৰ মাননীয় মুখ্যমন্ত্ৰীয়ে যিধৰণে একক প্ৰচেষ্টাত তেওঁ অভিভাৱকত্ব আচলতে গ্ৰহণ কৰি তেওঁ যিখিনি সমস্যা সমাধান কৰিলে অসমবাসী সুখী, লগতে আমি গোৰ্খা উন্নয়ন পৰিষদো বিশেষভাৱে অসমৰ মাননীয় মুখ্যমন্ত্ৰীৰ পুনৰবাৰ আমি শলাগ লৈছোঁ, ধন্যবাদ দিছোঁ, কিয়নো আমি যেতিয়া আমি অসমৰ বিভিন্ন প্ৰান্তত আমি আচলতে উন্নয়নৰ কামবোৰ লৈ যাওঁতে সৰ্বসাধাৰণ ৰাইজে আমাক এইখিনি কথা বাৰম্বাৰ কৈছিলে। আৰু যোৱা আমি এম পি ইলেকশ্যনত আচলতে মুখ্যমন্ত্ৰী ডাঙৰীয়াই আমাক নিৰ্দেশো জাৰি কৰিছিলে যে 6 মাহৰ ভিতৰত আচলতে এই বায়োমেট্ৰিক সমস্যাটো সমাধান কৰি দিম বুলি, আৰু যিধৰণে কথাৰ মতে কাম আজি মাননীয় মুখ্যমন্ত্ৰী ডাঙৰীয়াই আচলতে কৰিছে তাৰ কাৰণে পুনৰবাৰ অসমৰ মাননীয় মুখ্যমন্ত্ৰী ডাঙৰীয়াক কৃতজ্ঞতাৰ লগতে মই ধন্যবাদ দিব বিচাৰোঁ।